প্ৰশ্নকাকত ফাদিলৰ মাষ্টাৰ মাইণ্ড প্ৰণৱ দত্তৰ বাসগৃহত আজি চি আই ডিৰ অভিযান। বিহপুৰীয়াৰ পথালি পাহাৰস্থিত বাসগৃহত অভিযান চলাই চি আই ডিৰ এটি দলে। অভিযানকালত চি আই ডিৰ দলটোৱে সাংবাদিকক প্ৰৱেশ কৰিবলৈ দিয়া নাই বাসগৃহটোৰ ভিতৰলৈ। অভিযান চলাই ওলাই আহি সাংবাদিকক কি ক'লে চি আই ডিয়ে শুনোৱা হওক। কি হয়, এইটো আমাৰ মাননীয় আৰক্ষী সঞ্চালক প্ৰধানকালে আপোনালোকৰ প্ৰেছৰ আগত গম পাইছে, কাহিনীটো কথাখিনিটো গম পাইছে, আমাৰ ফালৰ একো বিশেষ নাই। আমি আহিছোঁ, এওঁলোকৰ আৰু কোনোবা জড়িত তথ্য পাইছে নেকি লগত আৰু কোনোবা? একে সেইটোৱে, আমি অনুসন্ধান চলি আছে, এইটো মানে আপোনালোকে জানে, আমি অনুসন্ধান কণ্টিনিউ চলি আছে। কিয় জব্দ কৰিছে নেকি এতিয়া আপোনালোকে? জব্দ এতিয়ালৈকে আমাৰ দুই এটা বস্তু হৈছে, সৰু সৰু ইয়াতে হৈছে ছাৰ, ইয়াতো হৈছে, লখিমপুৰটো হৈছে। ইয়াত পৰৱৰ্তী সময়ত ইনভেষ্টিগেশ্যন চলাব নেকি আপোনালোকে প্ৰয়োজন সাপেক্ষে? আৰু পৰৱৰ্তী সময়ত আৰু কোনোবা জালত পৰা সম্ভাৱনা আছে নেকি তেওঁৰ লগতে? সম্ভাৱনাটো এতিয়া চাওক, ইনভেষ্টিগেশ্যনত কি হয়, আপোনাৰ কৰি থাকিলে আপোনাৰ লিংক যদি আমি পাই যাওঁ তেতিয়াতো হ'ব পাৰে, চলি থকা অৱস্থাত আমি ক'ব নোৱাৰোঁ যে আপুনি পাব। বিহপুৰীয়াৰ পৰা হৰেণ বৰা ৰিপৰ্ট, অসম আদিত্য।